বছৰৰ অন্তিম দিনটোত নিজ কৰ্তব্যৰ পৰা অৱসৰ গ্ৰহণ কৰে। বন বিভাগত সুদীৰ্ঘ 36 বছৰে একাগ্ৰতা আৰু নিষ্ঠা সহকাৰে নিজৰ দায়িত্ব পালন কৰি অহা পৰ্বতচূড়া বন সংমণ্ডলৰ অন্তৰ্গত বৰপাথা ফৰেষ্ট ৰেঞ্জ কাৰ্যালয়ৰ ভাৰপ্ৰাপ্ত ৰেঞ্জ বিষয়া বিপিন দত্তই বন বিভাগৰ বৰপাথা ৰেঞ্জ কাৰ্যালয়ত আয়োজিত বিদায় সভাত বিপিন দত্তক সম্বৰ্ধনা জনাই বন কৰ্মীসকলৰ লগতে বৰপাথা ফৰেষ্ট ৰেঞ্জৰ অন্তৰ্গত 14খন বন গাঁৱৰ গাঁওবুঢ়াসকলে উজনি অসম নাজিৰাৰ বামুনি পুখুৰী চাহ বাগিচাৰ শিক্ষকৰ পৰিয়ালত জন্মগ্ৰহণ কৰা বিপিন দত্তই 1985 চনত বন বিভাগৰ গোলাঘাট বন সংমণ্ডলত ফৰেষ্টাৰ ওৱান হিচাপে দায়িত্ব গ্ৰহণ কৰি শদিয়াৰ পৰা ধুবুৰীলৈ বন বিভাগৰ কাৰ্যালয়ত বনজ সম্পদ সংৰক্ষণৰ দায়িত্ব পালন কৰি আহিছিল। শেহতীয়াকৈ 2017 চনত পৰ্বতচূড়া বন সংমণ্ডলৰ গুমা বনাঞ্চলিকৰ অধীনৰ বৰপাথা ফৰেষ্ট ৰেঞ্জ কাৰ্যালয়ৰ ভাৰপ্ৰাপ্ত ৰেঞ্জ বিষয়াৰ দায়িত্ব গ্ৰহণ কৰি দত্তই বনজ সম্পদ সংৰক্ষণৰ ক্ষেত্ৰত বিশেষ ভূমিকা গ্ৰহণ কৰা পৰিলক্ষিত হয়। বন বিভাগৰ বনভূমি সংৰক্ষণৰ বাবে ৰাজ্য চৰকাৰৰ হাম্পা প্ৰজেক্টৰ জৰিয়তে 2185 হেক্টৰ বনভূমিত গছ গছনি ৰোপণ কৰাৰ গধুৰ দায়িত্ব গ্ৰহণ কৰে আৰু সফল হয়। সম্প্ৰতি এই বনভূমিত মূল্যৱান গছ গছনি যেনে গমাৰি, চিচু, অৰ্জুন, তিতাচপা, শাল, চেগুন, মুজ আদিৰ উপৰি আম, কঁঠাল, জাম, আমলখি, কৰদৈ, পনিয়ল, অমৰা, মধুৰিয়াম, জলফাইকে আদি কৰি বিভিন্ন ধৰণৰ ফল মূলৰ গছ ৰোপণ কৰি সংৰক্ষণৰ ক্ষেত্ৰত বিশেষ ভূমিকা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। বিদায় সম্বৰ্ধনাৰ অন্তত বিষয়াজনে বহু আবেগৰে তেখেতৰ দীৰ্ঘদিনীয়া কিছু অভিজ্ঞতা এনেদৰে ব্যক্ত কৰে। গতিকে মই এটাই অনুৰোধ, মই আৰু একো নকওঁ বেছিকে, সকলোৱে চব ক'লে এটা বস্তুৱে চবে চিন্তা কৰিব লাগে, আমি মানুহে মানুহ বুলি কৰিলে নহ'ব। ভগৱন্তই সৃষ্টি কৰি সৃষ্টি হওঁতে চাৰি মুঠি জীৱ সৃষ্টি কৰিছিলে, এক মুঠি জৰায়ু, জৰায়ু সকলো গৰু গাই যত যিমান জৰায়ুতে বাতিলিও হয়, এটা কৈছিলে অন্তৰ কণীৰ পৰা সৃষ্টি হয়, আৰু এটা কৈছিলে উদ্ভিদ গছ গছনি তিনিটোৰ লতা বন সকলোৱে এইবিলাক, আৰু এটা আছে চৈদল, গতিকে চাৰিমুঠি জীৱে ভগৱানৰ সৃষ্টি, তাৰ মাজত আমি মাত্ৰ ভাগ ভাগ কাইবোৰ বদলি কৰি কৰি আছো, আমি চাৰিমুঠি জীৱ একটা, চাৰিমুঠি জীৱক যেতিয়ালৈকে বুজি পোৱা নাযায় তেতিয়ালৈকে অন্য এজনক বুজি পাবলৈ অলপ অসুবিধা হয়। প্ৰত্যেকৰ অন্তৰত যেতিয়া আহিব তেতিয়াই সব বস্তুবিলাক জীয়াই ৰাখিবলৈ প্ৰত্যেকে চেষ্টা কৰিব, কাৰণ ইয়াত যেনেকে পৰমাত্মা হিচাপে আছে, আজি সেই পৰুৱাটোতো আছে, বনদলতো আছে, চবতে আছে, সেইটো নথকা হ'লে এই চাৰিমুঠি জীৱ জীয়াই ৰাখিব নোৱাৰে। এখেতে দক্ষতা সহকাৰে গোটেই কামবিলাক সমাধা কৰিছিল, যিখিনি বিভাগীয় কৰণীয় কাম এখেতে পৰিপাটিকী কৰাৰ ওপৰত পাৰ্গত আছিলে, এখেতে এজন দক্ষ অফিচাৰ আছিলে, গতিকে আজি এখেতৰ বিদায়ী সময়ত অলপ মৰ্মান্বিত হৈছোঁ। এখেতৰ পৰৱৰ্তী জীৱনত পৰিয়াল সহকাৰে সুখময় হয়, দীৰ্ঘায়ু হয়, সেইটো আজি কামনা কৰিছোঁ। ষ্টেট খেম্পা প্ৰজেক্ট এটা হয় আমাৰ ইয়াতে, সেই খেম্পা প্ৰজেক্টৰ পৰা আমাক চৰকাৰে মানে প্লেণ্টেশ্যন কৰাৰ কাৰণে, নাৰ্চাৰি কৰাৰ কাৰণে এটা চেংচন দিয়ে, সেই টকাটো এখেতে সৎ ব্যৱহাৰ কৰি পেলাই আজি 200 হেক্টৰতকৈ অধিক এখেতে গছ ৰোপণ কৰি নাৰ্চাৰি কৰি পেলাই এখেতে এই গুমা বনাঞ্চলিক অধীনত থকা ফৰেষ্ট জংঘলটো এখেতে ধুনীয়াকৈ গঢ়ি তুলিব পাৰিছে। আমাৰ ইয়াত মই যেতিয়া আহিছিলোঁ তেতিয়া মই আহি পেলাই প্ৰথম 26 জানুৱাৰী পাইছোঁ, 26 জানুৱাৰী এইখিনিতে একডাল মাহৰ খুটি দুজন মানুহ দি পুতাই সিমানতে শেষ কৰিছিলোঁ। মোৰ সেইদিনা মোৰ অন্তৰে মই চুক্তিবদ্ধ হৈছিলোঁ এই বৰু পাছত কিবা এটা মই কৰিম, কাৰণ এডাল বাঁহত সেইখন কি জানে নাই, আমাৰ বিপিন চাওডাঙে গোৱা সেইখনে হ'ল জাতীয় পতাকা, জাতীয় পতাকাখনক এডাল বাঁহত ভগা বাঁহত তুলি থৈছিল। মই আহি পাওঁতে মই সেইদিনা অতি অন্তৰে দুখ পাইছিলোঁ,
আৰু সেইদিনাই আপোনালোকৰ আশীৰ্বাদ ভগৱানৰ আশীৰ্বাদ ভাবিছিলোঁ কিবা কিবা এটা কৰিম তো মইতো নিজে কৰিব নোৱাৰোঁ সমূহ আমাৰ ষ্টাফসকলৰ যোগেদি তেওঁলোকক আমাৰ মানে প্লেণ্টেশ্যনৰে হওক কেৰিয়াৰটোৰে হওক এই মানৱ সমাজখনৰ লগত মিলিজুলি থাকি এটা পৰিৱেশ সৃষ্টি কৰিম বুলি অন্তৰত দৃঢ় প্ৰতিজ্ঞ কৰি তিনি বছৰে কৰি এতিয়া আপোনালোকৰ মুখৰ পৰা মইতো নিজে ক'ব নোৱাৰোঁ কি কৰিছোঁ তো প্ৰত্যেকজন মানুহৰ মুখৰ পৰা যেতিয়া শুনিছোঁ মই আজি আৰু মানে মোৰ হেৰি আহিছে যে হয় প্ৰকৃততে কিবা এটা কৰ্মহীন জীৱনতকৈ নিজীৱন নাই কৰ্মই ধৰ্ম কৰ্ম কৰিবই লাগিব কৰ্ম কোনোবাই ব্ৰেইনে কোনোবাই পেইনে কোনোবাই শাৰীৰিকভাৱে সেইটোকে মই শিৰত লৈ আপোনালোকৰ আশীৰ্বাদত কাম কৰি গৈছিলোঁ আৰু কাম কৰি যোৱাৰ কৰ্মৰ ফলটো